불러 들리네. 뭐유 데코 타이 쿠타 오 쿠도. 고 유틸리 카로네 뚝 바이로타 록 파이수. 코버 파이선 나이. 아 코본 라디세 나이. 본도? 쿠네 콜레. 쿠네 코버. 리키세. 제 25 জুনত 12 ঘণ্টা অসম বন্ধ 25 জুনত অঁ মহাদেউ আজি কি তাৰিখ কি তাৰিখ আজিতো পাৰ হ'ল 25 জুন মানেতো চাচোন এইখন 28 মিনিট কাগজ মই আকৌ ৰাতিপুৱাৰ পৰা এইখনকে পঢ়ি আছো